শিবসাগৰ জিলাৰ গেলেকী চৰাইসজীয়া বেলিমুখীয়া পথৰ দুৰৱস্থাই জলাকলা খুৱাইছে গাঁওবাসীক। স্বাধীনতাৰ 76 বছৰ পিছতো উন্নয়নৰ মুখ দেখা নাই গেলেকীৰ চৰাইসজীয়াবাসীয়ে। সাধাৰণ এজাক বৰষুণতে পথচোৱা হৈ পৰে বোকাময়। যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয় গাঁওবাসী তথা পথচাৰী। বোকাময় পথ উন্নয়নৰ দাবীত পুৰুষ মহিলাই পথত হাল বাই কঠীয়া ৰোপণ কৰাৰ লগতে পথৰ মাজত চাকি বন্তি জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে গাঁওবাসীয়ে। বহুত আপডাল কৰাই হৈছে, সকলোৱে কাগজ পত্ৰ দিয়াও হৈছে, কিন্তু জানো আজিলৈকে কি কৰিছে তেওঁলোকে আজিলৈকে চোৱাই নাই দেখোন। আমাৰ ইমান দুৰ্ঘটনা পথ এইটো দেখিছেই, ইফালৰ পৰা নদী পানী বাঢ়ি আহে, নদী পানীয়ে বহুত আমনি কৰে। এতিয়া অকণমান অকণমান বৰষুণ দিলেই আমাৰ মানে ওলাব নোৱাৰা হয়, মানুহৰ দুখ বিপদ হ'লেও ওলাব মেলিবলৈ দিগদাৰ হয়। এতিয়া এইফালৰ পৰা ওলালেতো বেলেগ ফালে যাবই লাগিব, কিন্তু সেনেকৈ যায় আৰু মানুহবোৰ কি কৰিব, ল'ৰা ছোৱালীও স্কুল অহা যোৱা কৰিবলৈ দিগদাৰ হয়। তাকে মই কৈছোঁ আৰু চৰকাৰলৈ বহুত অনুৰোধ কৰিছোঁ যাতে আমাৰ ৰাস্তাটো ধুনীয়াকৈ বনাই দিয়ে। নাজিৰাৰ পৰা জাকিৰ আখতাৰ হুছেইনৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ, 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।